সংসদৰ বিশেষ অধিবেশনৰ আজি ষষ্ঠ দিন। ৰাষ্ট্ৰপতিৰ অভিভাষণৰ ওপৰত আজি বিতৰ্ক হ'ব সদনত। ৰাষ্ট্ৰপতিৰ অভিভাষণ বিতৰ্কৰ কাইলৈ লোকসভাত উত্তৰ দিব প্ৰধানমন্ত্ৰীয়ে। 3 জুলাইত ৰাজ্যসভাত বক্তব্য ৰাখিব নৰেন্দ্ৰ মোদীয়ে। আজি বিৰোধীয়ে সদন উত্তাল কৰাৰ সম্ভাৱনা। নীট নেট পৰীক্ষাৰ বেমেজালিক লৈ বিৰোধীয়ে আলোচনা বিচৰাৰ সম্ভাৱনা। অধিবেশনৰ 5ম দিনা সভা স্থগিতৰ প্ৰস্তাৱ আনিছিল কংগ্ৰেছে। বিৰোধীৰ হুলস্থুলৰ বাবে কাৰ্যসূচী স্থগিত ৰাখিছে অধ্যক্ষই।